অতিৰে পৰিছে কামাখ্যা ধাম লোকে লোকৰণ্য হৈ পৰিছে নীলাচল পাহাৰ মায়াময় হৈ পৰিছে নীলাচল পাহাৰ পুৱাৰ ভাগৰে পৰা পৰিবেশ আপোনালোকক দেখুৱাই গৈছো আজিৰ দিনটোৰ তৃতীয় দিন অম্বুবাচীৰ তৃতীয় দিনাও লোকে লোকৰণ্য হৈ পৰিছে দেশ বিদেশৰ ভক্তগণে ভিৰ কৰিছে অম্বুবাচী ভক্তৰ যাতায়াত ব্যৱস্থাক লৈ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে যদিওবা বিৰ্দি বাট নোপোৱা অৱস্থা দেখিবলৈ পোৱা গৈছে কামাখ্যা ধামত পুৱাৰ ভাগৰে পৰা সাধু সন্ন্যাসীসকলে মা কামাখ্যাক আৰাধনা কৰিছে সবিশেষ পৰিৱেশ চাবৰ বাবে আমি লাইভত গৈছো আমাৰ সহযোগী সাংবাদিক আছে চিৰঞ্জিত চিৰঞ্জিত নাথ আপোনাৰ ওচৰলৈ আহিছো বৰ্তমান কেনেকুৱা পৰিৱেশ পুৱাৰ ভাগৰে পৰা পৰিৱেশ দেখুৱাই গৈছো কৰকৰ পৰা ভক্তগণ আহিছে তেওঁলোকৰ মনৰ ভাৱ কিছু জানিম চিৰঞ্জিত নিশ্চিতভাৱে অনামিকা যিহেতু আজি অম্বুবাচী মেলাৰ তৃতীয়টো দিন আৰু তৃতীয়টো দিনতো মা কামাখ্যা ধামত লাখ লাখ ভক্তই ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মই বিদেশলৈ যদুমণি কেমেৰাত দেখুৱাবলৈ চেষ্টা কৰিম আচলতে মা কামাখ্যা ধামত পুৱাৰ ভাগৰ পৰা লাখ লাখ ভক্তসকলে দেশৰ হওক বা বিদেশৰ হওক লাখ লাখ ভক্তসকলে এনেদৰে তেওঁলোকে অম্বুবাচী মেলালৈ তেওঁলোকে আহিছে মাৰ আশীষ ল'বৰ বাবে তেওঁলোকে উপস্থিত হৈছে মা কামাখ্যা ধামত আৰু আমি ইয়াৰ পৰিৱেশটো দেখুৱাই গৈছোঁ ইয়াৰ মা কামাখ্যা ধামৰ পৰিৱেশ মা কামাখ্যা ধামত মাৰ আশীষ ল'বলৈ দেশ বিদেশৰ লাখ লাখ ভক্তসকলে এনেদৰে আহিছে আৰু আজি অম্বুবাচী মেলাৰ যিহেতু তৃতীয়টো দিনতো এনেদৰে পুৱাৰ ভাগৰ পৰা ভক্তসকলে ভিৰ কৰিছে এতিয়া যিহেতু সন্ধিয়া হ'বৰ সময় হৈছে আৰু সন্ধিয়ালৈ ইয়াতকৈ অধিক ভক্তৰ ইয়াত আগমন হ'ব আৰু আমি যিহেতু প্ৰতিটো দিনতে আমি দৃশ্যাংশ দেখুৱাই গৈছোঁ মা কামাখ্যা ধামৰ পৰা আৰু এনেদৰে লাখ লাখ ভক্তসকল আহিছে আৰু এয়া আমি দেখুৱাই গৈছোঁ কিছু ভক্তৰ লগত মই কিছু কথা পাতিবলৈ চেষ্টা কৰি যাম তেওঁলোক ক'ৰ পৰা আহিছে তেওঁলোকৰ মনৰ ভাৱ মই কিছু জানিবলৈ চেষ্টা কৰিম এয়া দেখুৱাইছোঁ আমি মা কামাখ্যা ধামত এনেদৰে ভক্তসকলে বাহিৰৰ পৰা মা কামাখ্যা ধামৰ যি মূল মন্দিৰ সেই মন্দিৰটো তেওঁলোকে বাহিৰৰ পৰা এনেদৰে সেৱা লৈছে আৰু মা আশীষ গ্ৰহণ কৰাত সকলো আচলতে তেওঁলোকে আহিছে দেশৰ বিভিন্ন প্ৰান্তৰ আৰু আমি কিছু কথা পাতিম আপ কাহা চে আয়ো হয় কেচা লাগতা হে আপ কাহা চে আয়ো হয় ইয়াতে আকে কেচা ফিল হতা হে মা কামাখ্যা আচ্ছা মইতো গুৱাহাটীৰে বাৰু তলতে থাকোঁ আৰু এই যিটো ভব্য আয়োজন তাৰ সদায় আমি সাক্ষী হৈ থাকোঁ সৰুৰে পৰা চাই আছোঁ মই মালিগাঁও চাৰিআলিতে থাকোঁ আৰু এই যিটো বাটেদি আহে ষ্টেচনৰ পৰা ওলাই আহে তাতে থাকোঁ থকাৰ বাবে কি আপোনাৰ মানে আমি মানুহক সদায় সহযোগ কৰিব পাৰোঁ আজি আমি মাৰ কৃপাত মাৰে আশীৰ্বাদ এইটো আমি কিছু ৰাইজক কিছু বস্তু বিতৰণ কৰিছোঁ মনৰ শান্তি লৈ তাৰপিছত চিধাই মাক দৰ্শন কৰিবলৈ আহিছোঁ আৰু ইমান দেশ বিদেশৰ মানুহ আহে আমাৰ বহুত গৰ্ব অনুভৱ হয় যে আমাৰ মাতৃৰ তাত তেওঁৰ সন্তানত আহি আছে আমি যিমান পাৰোঁ সহযোগ কৰিবলৈ চেষ্টা কৰোঁ চৰকাৰেও বহুতখিনি ব্যৱস্থা কৰিছে আৰু সদায় ব্যৱস্থাখিনি আগবঢ়াই গৈ আছে সেইকাৰণে মই সকলোকে অম্বুবাচীৰ শুভেচ্ছা যাচিলোঁ গোটেই অসমবাসী আৰু অসমবাসী ৰাইজক আৰু আমাৰ ভাৰতবাসী ৰাইজক নিশ্চিতভাৱে এজন গুৱাহাটীৰ এজন বাসিন্দা তেওঁ মা কামাখ্যাৰ আশীষ ল'বলৈ তেওঁ মাক আপোনাক ধন্যবাদ জনাইছোঁ কিছু পৰিৱেশ দেখুৱাৰ বাবে পৰৱৰ্তী সময়ত পুনৰ আমি আপোনাৰ জৰিয়তে পৰিৱেশ চাম যিহেতু ক'ব গ'লে নীলাচলত আজিও মায়াময় পৰিৱেশে বিৰাজ কৰিছে লোকে লোকাৰণ্য হৈ পৰিছে ইফালে নীলাচল পাহাৰলৈ যাতায়াত ব্যৱস্থাক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰা হৈছে নতুন নিয়মে জীয়াটো ভগাইছে ভক্ত নীলাচলৰ নামনিতে খুলিব লাগে জোতা চেণ্ডেল উদং ভৰিৰে 4 কিলোমিটাৰ পাহাৰীয়া ৰাস্তাৰে যাত্ৰা কৰিবলগীয়া হৈছে ভক্ত উৎকট গৰমত হাহাকাৰ হাজাৰ হাজাৰ ভক্তৰ সমান্তৰালকৈ চেণ্ডেল থোৱা স্থানত তাণ্ডৱ চলাইছে এতিয়া চোৰে মন্দিৰৰ পৰা উভতি চেণ্ডেল বিচাৰি হাহাকাৰ কৰি ফুৰিবলগীয়া হৈছে ভক্তগণে আমি দেখুৱাইছোঁ যিহেতু দেখিবলৈ পোৱা গৈছে যান বাহনৰ সমান্তৰালকৈ বিভিন্ন ধৰণৰ নীতি নিৰ্দেশনা মন্দিৰ পৰিচালনা সমিতিয়ে জাৰি কৰিছে চেণ্ডেলৰ ক্ষেত্ৰত নীতি নিৰ্দেশনা জাৰি কৰা হৈছে মন্দিৰত এতিয়া চোৰৰ অভিযান দেখিবলৈ পোৱা গৈছে এফালৰ পৰা চেণ্ডেল উঠা হৈছে সবিশেষ আমাক জনাব ডেভিড কাশ্যপ আছে লাইভত ডেভিড আপোনাৰ ওচৰলৈ আহিছোঁ কামাখ্যাৰ পৰিৱেশ আপুনি দেখুৱাই গৈছে ভিতৰ ভাগ বাহিৰত কেনেকুৱা পৰিৱেশ জানিব পৰা মতে নিজৰ নিজৰ চেণ্ডেল বিচাৰি হাহাকাৰ কৰিছে ভক্তই ডেভিড নিশ্চিতভাৱে ক'ব লাগিব এতিয়া 22 জুনৰ পৰা আৰম্ভ হোৱা অম্বুবাচী মেলাক লৈ এতিয়া দেখিবলৈ পোৱা গৈছে যে লোকে লোকাৰণ্য পৰিৱেশ আৰু তৎপৰতাও দেখিবলৈ পোৱা গৈছে কিন্তু সমান্তৰালভাৱে কিছু লোক এই ক্ষেত্ৰত কিন্তু তেওঁলোক শংকিত হোৱা পৰিলক্ষিত হৈছে কিয়নো ক'ব লাগিব মই বৰ্তমান উপস্থিত আছোঁ কামাখ্যা মন্দিৰলৈ যোৱা মূল এই কৰিডৰত কিন্তু কৰিডৰত এইবাৰ দেখিবলৈ পোৱা গৈছে যে প্ৰশাসনৰ ফালৰ পৰা কামাখ্যা মন্দিৰৰ কমিটিৰ ফালৰ পৰা বা মহানগৰীৰ যি আচলতে পৰ্যটন বিভাগৰ ফালৰ পৰা যি আচলতে এক দায়িত্ব এবাৰ সামৰিছিল যি দায়িত্ব আছিল যে
অম্বুবাসী মেলাক লৈ যি ধৰণৰ আচলতে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই এবাৰ সংবাদ মেলো দিছিল কিন্তু সংবাদ মেলত পোনপটীয়াভাৱে তেওঁ ঘোষণাও কৰিছিল যে কিছু কেববোৰ তেওঁ এবাৰ নিয়ম জবৰতকৈ এবাৰ নিয়ম কিছু সাল সলনি কৰাৰ আমাক ইতিমধ্যে তেওঁ সংবাদ মাধ্যমৰ আগত তেওঁ আচলতে কৈছিল আৰু কিন্তু মন্তব্য দিছিল কিন্তু সমান্তৰালভাৱে আমি যদি চাবলৈ যাওঁ এইবাৰ পূৰ্বৰ তুলনাত কামাখ্যা মন্দিৰৰ ওপৰলৈ যোৱা মূল পথেদি আপুনি যদি ওপৰলৈ উঠি যায় তেতিয়াহ'লে পূৰ্বৰ তুলনাত পূৰ্বতে চেণ্ডেল যিমান ভক্ত আহে কামাখ্যা মন্দিৰলৈ যিমান অম্বুবাসী মেলাক লৈ যিমান ভক্ত আহিছিল তেওঁলোকৰ নিজৰ নিজৰ জোতা চেণ্ডেলবোৰ কামাখ্যা মন্দিৰলৈ যোৱা সেই কৰিডৰৰ ওপৰত ৰাখিব পাৰিছিল কিন্তু এইবাৰ যিহেতু পৰ্যটন বিভাগে অথবা কামাখ্যা মন্দিৰৰ যি আচলতে সমিতি বা প্ৰশাসনৰ ফালৰ পৰা যিহেতু নিয়ম জাৰি কৰিছিল যিহেতু এইবাৰ জোতা চেণ্ডেল ওপৰলৈ প্ৰৱেশ নিষিদ্ধ কৰিছিল আৰু এনেদৰে আচলতে তলতেই মূল প্ৰৱেশদ্বাৰত যিহেতু কামাখ্যা মন্দিৰলৈ যোৱা সেই কৰিডৰৰ তলত মই সামগ্ৰিক দৃশ্যাংশ দেখুৱাব সতীৰ্থ হয় এনেদৰে ইয়াতে জোতা চেণ্ডেল ৰখাৰ ব্যৱস্থা কৰিছিল এইবাৰ প্ৰশাসনে কিন্তু দুৰ্ভাগ্যজনক বিষয়টো হ'ল এনেদৰে প্ৰশাসনে নিয়ম সলনি কৰি ওপৰলৈ জোতা চেণ্ডেল প্ৰৱেশ নিষিদ্ধ কৰাৰ পিছত ইয়াত ৰাখিব দিয়াৰ পাছতো কিন্তু ৰাইজে বৰ্তমানো কিন্তু বিভূতিত পৰিছে তেওঁলোক এতিয়াও শংকিত হৈ পৰিছে কি কাৰণে শংকিত হৈ পৰিছে লোক আছে কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ কি হৈছে আপোনালোকৰ সমস্যা কি হৈছে মানে আমি চেণ্ডেলবোৰ যোন জেগাত থৈছোঁ তাৰমানে সেই জেগাত নাই তাৰমানে তেখেতসকলে বেল চেল দি উঠাই উঠাই তাৰমানে চেণ্ডেলবোৰ খেলি মেলি কৰি দিছে খেলি মেলি দিয়াৰ কাৰণে মানে বিচাৰি পোৱাত বহুত অসুবিধা হৈছে ৰাইজৰ একপাত পালে এপাত নাপায় সেইটো কাৰণে বিৰাট অসুবিধা হৈছে এতিয়া ধৰক এতিয়া মানুহ খালী ভৰিও যাব নোৱাৰে ইমান দূৰ ধৰক খালী ভৰিটো খোজকাঢ়িছে ভৰি জ্বলা ফুটাৰ দৰে হৈছে এতিয়া এতিয়া ঘৰলৈ খালী ভৰি যাব নোৱাৰে সেনেকৈ এতিয়া উপায় নাপায় মানুহবিলাকে কি কৰিব এতিয়া কিছুমান ধৰক টকা থকা মানুহবিলাকে কিনি ল'ব টকা নথকা মানুহবিলাকে কি কৰিব সিহঁতে প্ৰথমবাৰ আহিছে নে আগতে আহিছে অম্বুবাসী মেলা আগতে মানে এইবাৰ প্ৰথমবাৰে আহিছোঁ যদি এখেতসকলে যদি এটা ব্যৱস্থা কৰিলে হয় 10 টকাকৈ থোৱা এইখিনিত তেতিয়া ধৰক মানুহবিলাকে থ'ব পাৰিলে হয় আৰু মানুহবিলাকৰ এনেকুৱা অসুবিধাটো নহ'লে হয় আৰু চাওক নিশ্চিতভাৱে ক'ব লাগিব এনেদৰে আচলতে ৰাইজে যিহেতু ভুগিবলগীয়া হৈ আছে তেওঁলোকে এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ ডেভিড কাশ্যপ কিছু পৰিৱেশ আমাক বাহিৰ ভাগত দেখুৱাৰ বাবে আৰু এইদৰে এতিয়া চেণ্ডেল বিচাৰ একাংশ ভক্তৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে কিয়নো মন্দিৰ পৰিচালনা সমিতিৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে একাংশ লোকে যিহেতু চেণ্ডেলৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হয় তাৰ বাবে এই নীতি নিৰ্দেশনা জাৰি কৰিছিল যদিও বা সেই নীতি নিয়মক লৈ কিন্তু হাহাকাৰ কৰি ফুৰিবলগীয়া হৈছে ভক্তগণ।